নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে ছাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জন্তু অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব আজিৰ দিনটোৰ এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ব্ৰিক ব্ৰেকিং নিউজ এটা ভয়ংকৰ খবৰ মুকলি হৈ আহিছে কিন্তু অগপৰ সভাপতি অতুল বৰাই গ্ৰেপ্তাৰ হ'ব লগতে কৈছে যে অগপৰ সভাপতি অতুল বৰাৰ বিধেয়ক গোচৰ ৰুজু নিৰ্বাচনী আচৰণবিধি ভংগৰ অভিযোগ কেবিনেটৰ লগতে কৈছে যে অগপৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু নিৰ্বাচনী আয়োগৰ নবৈচাৰ ৰিটাৰ্ণিং বিষয়া উত্তৰ লখিমপুৰ সদৰ থানাৰ গোচৰ ৰুজু কৰা হৈছে নবৈচাৰ জুবনগুড়ত অগপৰ প্ৰাৰ্থী জয়ন্ত খাউণ্ডৰ হৈ অনুষ্ঠিত প্ৰচাৰ প্ৰচাৰ সভাত অতুল বৰাই নিৰ্বাচনী আচৰণবিধি ভংগৰ অভিযোগ উখাপিত হৈছে কেবিনেট কৈছে যে ভাষণত অতুল বৰাই ভোট কোনো অঞ্চলৰ কোনে ক'ত দিছে বিষয়া ই ভি এমত ধৰা পৰি যাব বুলি মন্তব্য প্ৰদান কৰিছিল অতুল বৰাই আৰু তাৰপিছতে নিৰ্বাচনী আয়োগৰ ৰোষত পৰিছে মন্ত্ৰী অতুল বৰা খবৰ পাছতো এই মুহূৰ্তত আন এটাই গুৰুত্বপূৰ্ণ এটা খবৰ মুকলি হৈ আহিছে কিয়নো কিছু ৰাজ্য দলৰ প্ৰাৰ্থী বাহন দুৰ্ঘটনাগ্ৰস্ত কেইবাবাক ক্ষে বাকৰি পলি পথৰ পৰা কিয়নো তাৰ লগতে কৈছে যে ৰাজ্য দলৰ প্ৰাৰ্থী বাহন দুৰ্ঘটনাগ্ৰস্ত কেইবাবাক ক্ষেবা কৰি পলি পথৰ পৰা তিনি সমষ্টিৰ ৰাজ্য দলৰ প্ৰাৰ্থী মেহবুব মুক্তাৰ পাছত সমদল বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে ঘটনাটোৰ সময়তে বাহনখন আছিল সাতজন লোক কেৰণত কোৱা হৈছে ঢিঙৰ নৱদুৱা বিদ্যালয়খন ৰাস্তাৰ পৰা বাগৰি পৰে গাড়ীখন দুৰ্ঘটনাৰ বাহনখনৰ আছিল সাতজন যুৱকৰ গুৰুত্বভাৱে আহত হৈছে আহতকেইজন ঢিং এফ আৰু আৰিতা তদুৰিকৈ উদ্ধাৰ কৰিবলৈ ভৰ্তি হোৱা কৰা হৈছে যদিও সংকটজনক অৱস্থাত তিনিওজন নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে আৰু লগতে আটাইতকৈ টাটা মোবাইল গাড়ীৰে ঘৰলৈ আহি আছিল যুৱকেইজন আটাইকেইজন যুৱক ঢিং সমষ্টিৰ এলেকাৰ পৰা বুলি জানিব পৰা গৈছে তাৰ পাছতো এই মুহূৰ্তত আন আটাই গুৰুত্বপূৰ্ণ এটা ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো অগপৰ বিজেপিৰ ভাইভে হাতী মানে পদুম পদুম মানে হাতী অতুল বৰা হৈ নিৰ্বাচ নিপছৰ হিমন্ত বিশ্ব শৰ্মাৰ কেউনত কোৱা হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা অটুল বৰাৰ নিৰ্বাচনী প্ৰচাৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বোকাঘাটত অটুল বৰাৰ বিপুল ভোটত জয় কৰোৱাৰ লক্ষ্যৰে বোকাঘাট বৰজুইৰ এক বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে হিমন্ত বিশ্ব শৰ্মাই ভাষণ প্ৰদান কৰে ভাষাৰ প্ৰসংগত স্বাস্থ্যমন্ত্ৰীগৰাকী কংগ্ৰেছ আৰু বৰদ্দিন আজমলক কঠোৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে মন্ত্ৰীগৰাকীয়ে কয় যে কংগ্ৰেছৰ সূতাক বৰলুঙিৰ দাৰু ৰাজনীতি এৰি বিজেপিয়ে মিত্ৰজোঁৱৰ নতুন জনকল্যাণমূলক আঁচনি প্ৰদান কৰিছে বৰদ্দিনে মহিলাসকলৰ সন্ধান জন্ম দিয়া আঁচনিহে প্ৰদান কৰিব বুলি কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে আৰু লগতে মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ নিৰ্বাচনৰ অতুল বোৰে বিপুল ভোটত জয় হ'ব বুলি মত পোষণ কৰিছে মন্ত্ৰীগৰাকীয়ে প্ৰথমটো এই গুৰুত্বপূৰ্ণ খবৰদায় মুকলি হৈ আহিছে তেওঁ কৈছে হিমন্ত কংগ্ৰেছত আহিলেই মই বিজেপিত যাম মহাজৰ ইচ্ছাৰ কেম্পেইনৰ হাগ্ৰামাৰ তীৱ কটাক্ষ কেউনত কৈছে যে আজি অসম বিধানসভাত প্ৰথম পৰ্যায়ৰ সাতচল্লিছটা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ সামৰণি পৰিব পুনৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী ব্যস্ত হৈ পৰিব ৰাজনৈতিক দলৰ নেতাসকল কিন্তু ইয়াৰ মাজতে যোৱা কেইদিন ধৰি নিৰ্বাচনী প্ৰচাৰ উত্তপ্ত কৰি তোলে ৰাজ্যখনক তাৰ লগতে অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে বিজেপিয়ে লানি নিশ্চয়কৈ ষ্টাৰ কেম্পম্পেইনৰ প্ৰচাৰ নোমোৱাৰ বিপৰীতে মহাজোজে ষ্টাৰ কেম্পেইনৰ হিচাপেও আছে কেইগৰাকীও নেতা কিন্তু দিল্লীৰ পৰা অহা ষ্টাৰ কেম্পেইনৰ তুলনাত লোকেল ষ্টাৰ কেম্পেইনাৰ ভাষ্যহে অসমৰ ৰাজ্যক অধিক আকৰ্ষণীয় কৰা দেখা গৈছে কেবিনেটত কৈছে যে ধন আৰু ক্ষমতাৰে বাহু বুলি বিজেপিৰ লোকেল ষ্টাৰ কেম্পেইনাৰ মামা হিমন্তই ইতিমধ্যে ইমূৰৰ পৰা সিমূৰলৈ বুলি উধাটো দৌৰি নাচি বাগি ফুৰিছে বাইকত উঠিছে সময়ে সময়ে ৰস প্ৰদানৰ চেষ্টা কৰি কটাক্ক কৰিছে বিৰোধীক কিন্তু ইয়াৰ বিপৰীতে মহাজৰ এগৰাকী লোকেল ষ্টাৰ কেম্পেইনৰ ৰূপত উজলি উঠিছে বি পি এফৰ মুৰববী হাগ্ৰামা মহিলাৰীৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ভয়ংকৰ খবৰ এটা মুকলি হৈ আহিছে কিয়নো কৈছে এশ চৌৰাল্লিছ দাৰ জাৰি কৰিছে অসমত লগতে কৈছে যে নিশা দহ বজাৰ পৰা পুৱা ছয় বজালৈকে প্ৰশাসনে এই নিৰ্দেশনা জাৰি কৰিছে বহুতে খবৰ খবর ৰাজ্য নিৰ্বাচনী নির্বাচনী গরমপত আগন্তক বিধানসভা নিৰ্বাচন সম্পূৰ্ণ নিকা আৰু স্বচ্ছ প্ৰক্ৰিয়াৰে অনুষ্ঠিত কৰিবলৈ হোজাই জিলাত এশ চৌৱাল্লিছ ধারা জাৰি কৰা হৈছে হোজাই জিলাৰ জিলা দণ্ডাধীশ ডক্টৰ হাতনেক সিং আই এ জাৰি কৰিছে এই নিৰ্দেশনা অহা যা বাইশ আৰু আর দুহাজার একুশ তারিখের পরবর্তী নির্দেশ নির্দা পর্যন্ত এই আদেশ বলবৎ হব বুলি ঘোষণা কৰিছে তাৰ লগতে এই আদেশ অনুসৰি পাঁচজন বা তাতোতকৈ অধিক লোক ৰাজহুৱা স্থানত গোট খাব নোৱাৰিব ৰাজস্থানৰ মাৰাষ্ট্ৰ লাঠি জোং আদি ল'ব নোৱাৰিব পুত্তলিকা দাস চৰকাৰী ভূমিত শ্বহীদ বেদী স্থাপন কৰিব নোৱাৰিব তাৰ লগতে ৰাজস্থানৰ ফটকা কোনো বিস্ফোৰক সামগ্ৰী ব্যৱহাৰ কৰিব নোৱাৰিব নিশা দহ বজাৰ পৰা পাঁচ ছয় বজালৈকে টেলিফোন ব্যৱহাৰ কৰিব নোৱাৰিব কোনো ধৰণৰ পৰিচয়নামূলক আৰু সাম্প্ৰদায়িক মন্তব্য ৰাষ্ট্ৰদূহ বিৰোধী মন্তব্য শ্লোগান দিয়া দলীয় বেনাৰ পোষ্টাৰ ইত্যাদি লগাব নীৱৰ পাছতো অতি গুৰুত্বপূৰ্ণ এটা ভয়ংকৰ খবৰ মুকলি হৈ আহিছে কিয়নো ৰাজ্যটো এতিয়া হিংসামক ৰাজনীতিৰ সৃষ্টি হৈছে নিৰ্বাচন নিকামত নিয়োজিত বিষয়ৰ ছয়খন গাড়ী ভাঙি চুৰমাৰ কৰিলে দুৰ্বৃত্তই কিন্তু তাৰ লগতে কৈছে নিৰ্বাচনী কামত নিয়োজিত ছয় বিষয়া ছয়খন বাহন ভাঙি চুৰমাৰ কৰিছে আজিৰ দিনটোত পোহৰৰ সংঘটিত হৈছেহিংস্মক ঘটনা নলবাৰীৰ গৰ্ডন স্কুলৰ খেলপথাৰত এই ঘটনা সংঘটিত হৈছে নিৰ্বাচনৰ কামত নিয়োজিত বিষয়া কৰ্মচাৰী ছয়খনকৈ বাহন চৰকাৰী বাহন ভাঙি চুৰমাৰ কৰাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জিলাখনত উল্লেখযোগ্য যে গৰ্ডন স্কুলৰ প্ৰাংগণত জিলা প্ৰশাসনে ষ্ট্ৰং ৰুমত ৰাখি সাজিছে সেই উদ্দেশ্যই তাত উপস্থিত হৈছিল দলটো অহা এক এপ্ৰিল ছয় এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে নিৰ্বাচনীক নিয়োজিত বিষয়া কৰ্মচাৰীসকলে তেওঁলোকৰ বাহনসমূহ ৰাখিছিল গৌৰৱ স্কুলৰ খেলপথাৰত অচিনাক্ত দুৰ্বৃত্তই আজি বিয়লি ভাগতে শিল ইটা অথবা ৰ'দেৰে আক্ৰমণ কৰি ভাঙি চুৰ মাৰ কৰাৰ সন্দেহ কৰা হৈছে খেলপথাৰখনত বিয়লি ভাগত বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে খেলপথাৰ প্ৰশিক্ষণ অংশ ল'বলৈ আহিছিল কিন্তু ছাত্ৰ ছাত্ৰীসকলে খেলপথাৰলৈ অহাৰ পূৰ্বে কোনো দুৰ্বৃত্তই পৰিকল্পিতভাৱে বাহনসমূহ ভাঙি চুনাকিত কৰাৰ চিন্তিত হৈ পৰিছে বিষয়া কৰ্মচাৰীসকলৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ এটা ভয়ংকৰ খবৰ মুকলি হৈছে কিন্তু সমগ্ৰ ভাৰতবৰ্ষতে এদিনতে হাজাৰ হাজাৰ লোকৰ কৰোণাত আক্ৰান্ত হৈছে তাৰ লগতে অসমতো ভয়ংকৰ প্ৰভাৱ পৰিছে এই দ্বিতীয় ঢৌ কৰোণাৰ কিন্তু ইয়াত কৈছে নিৰ্বাচনৰ পিছতো অসমত পুনৰ লকডাউন হ'বনে নহয় এই সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাক সাংবাদিকৰে এক প্ৰশ্ন উত্থাপিত কৰিছে আৰু তাৰপাছতে নিৰ্বাচনৰ পিছতো পুনৰ লকডাউন হয়নে নহয় হিমন্ত বিশ্ব শৰ্মাই জনাইছে নিৰ্বাচনৰ পিছতো অসমত পুনৰ লকডাউন নহয় অভয়ৱাণী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী পিছত অসমৰ সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত হিমন্ত বিশ্ব শৰ্মাই কয় যে ক'ভিডে নাই অসমত লকডাউন কেনেকৈ হ'ব কিন্তু তাৰ লগতে কৈছে উল্লেখযোগ্য যে দেশৰ কেইবাখনো ৰাজ্যত ইতিমধ্যে লকডাউন ঘোষণা কৰা হৈছে বিগত বৰ্ষটো চৌবিছ মাৰ্চৰ তাৰিখে সন্ধিয়া ছয় বজাৰ পৰা লকডাউন দিয়া হৈছিল আৰম্ভণিতে যেনেদৰে এটা সপ্তাহৰ বাবে দিয়া হৈছিল তেনেদৰে এইবাৰো দেশৰ কেইবাখনো ৰাজ্যত যোৱা কাইলৈ পৰা এসপ্তাহৰ বাবে লকডাউন ঘোষণা কৰা হৈছে কৰোণা সংক্ৰমণে পুনৰ গা ধৰি উঠাত শংকিত হৈ পৰিছে ৰাজ্য চৰকাৰসমূহ এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সংক্ৰমিত বৃদ্ধি পোৱা ৰাজ্যসমূহ অধিক সুৰক্ষা অৱলম্বন কৰাৰ আহ্বান জনাইছে অসমৰো জনসাধাৰণৰ শংকিত হৈ পৰিছে পুনৰ লকডাউন হ'ব নেকি এই ক্ষেত্ৰত আজি হিমন্ত বিশ্ব শৰ্মাই সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰ কয় যে কৰোণা বৰ্তমান অসমত নাই ছ' সেইকাৰণে লকডাউন অসমত হ'বলগীয়া কোনো কাৰণ নাই কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে যে উল্লেখযোগ্য যে নিৰ্বাচনৰ পিছত কোনদলে চৰকাৰ গঠন কৰে সেয়া দুই মে' পিছতে জন যাব নতুন চৰকাৰ আহিলে বৰ্তমান চৰকাৰ ভংগ হ'ব পাৰে নাইবা পুনৰ বিজেপি চৰকাৰে হ'ব পাৰে আনহাতে দুই মে'লে কৰোণাৰ ক্ষেত্ৰত কি পৰিস্থিতি ঘ সেয়া সময়দাহে দেখা যাব গতিকে তেতিয়া পৰিস্থিতি কি হয় এতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মাই উঠি তাঁঠি কোৱাত বহু বিজ্ঞ হ'লেও প্ৰশ্ন অৱতৰণ হ'ব আনহাতে গুৰুত্বপূৰ্ণ এটা ভাল খবৰ মুকলি হৈ আহিছে কিয়নো এল পি জি গেছ চিলিণ্ডাৰ আঠশ ঊনৈছ টকাৰ ৰন্ধন গেছৰ চিলিণ্ডাৰ লাভ কৰক এশ ঊনৈছ টকাত কিন্তু কেনেকৈ লাভ কৰিব এই আপুনি মূল্যত প্ৰথমতেই কৈছে যে সম্প্ৰতি ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰ আকাশলংঘীৰ মূল্যই জলাকলা খুৱাইছে সাধাৰণ জনতাক চলিত বৰ্ষৰ আৰু বৰ্তমানলৈকে ৰাজসাহায্যযুক্ত চিলিণ্ডাৰ মূল্য দুশ পঁচিছ টকা পৰ্যন্ত বৃদ্ধি পাইছে দিল্লী ৰাজ সাহায্যযুক্ত চৈধ্য দশমিক দুই কিলোগ্ৰাম এল পি জি চিলিণ্ডাৰ মূল্য আঠশ ঊনৈছ টকালৈ বৃদ্ধি পাইছে ঠিক এনেদৰে পে'টিএম আৰু আপোনাৰ বাবে আনিছে এটা বিশেষ অফাৰ কিয়নো কৈছে যে আপুনি ইয়াৰ অধীনত মাত্ৰ এশ ঊনৈছ টকাতে লাভ কৰিব পাৰিব আঠশ ঊনৈছ টকাৰ মূল্যৰ ৰন্ধন গেছ চিলিণ্ডাৰ অৰ্থাৎ আপুনি ইয়াৰ দ্বাৰা পোনপটীয়াকৈ লাভ কৰিব সাতশ টকাৰ কেছবেক গতিকে জানি লওক আপুনি কেনেদৰে এই অফাৰ লাভ কৰিব পাৰিব তাৰ লগতে ইয়াত কৈছে যে আপুনি পে'টিএমৰ জৰিয়তে আপোনাৰ এল পি জি চিলিণ্ডাৰ বুক কৰিব পাৰে সাতশ টকালৈকে কেছবেক লাভ কৰিব যিসময়ত দেশৰ বিভিন্ন প্ৰান্তত ৰাজ সাহায্যৰে পিছত এল পি জি চিলিণ্ডাৰৰ মূল্য আঠশ ঊনৈছ টকা তেনেস্থলত আপুনি পে'টিএমৰ বিশেষ কেছবেকৰ সুবিধা গ্ৰহণ কৰি ইয়াক মাত্ৰ এশ ঊনৈছ টকাৰে ক্ৰয় কৰিব পাৰিব জানক কিদৰে এই অফাৰ সুবিধা লাভ কৰিব পাৰিব আপুনি আৰু ইয়াত প্ৰথমলৈ কৈছে যদি আপোনাৰ ফোনত পে'টিএম এপ নাই আপুনি প্ৰথমে ডাউনলোড কৰি লওক পে'টিএম এপটোৰ পৰা চৰ ক্লিক কৰি দিয়ক আপুনি আৰু তাৰপাছতে আপুনি এতিয়া ৰিচাৰ্জ এণ্ড পে' ফিল্ডত যাওক এতিয়া বুক এণ্ড চিলিণ্ডাৰ বিকল্পটো খোলক ভাৰত গেছ আৰু এইচ অ' পি আৰু গেছ চিলিণ্ডাৰ ইণ্ডিয়ান ভিতৰত আপোনাৰ গেছ প্ৰদান কৰি বাছনি কৰক আৰু তাৰ লগতে পঞ্জীয়ন মোবাইল নম্বৰ পৰা আপোনাৰ এল পি জি আইডি দিয়ক আপুনি তাৰপিছত পৰিশোধ কৰিব বিকল্প